দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ হাতশিঙিমাৰীত অসম আৰক্ষী আৰু মেঘালয় আৰক্ষীৰ মাজত এখন প্ৰীতি ফুটবল মেচ অনুষ্ঠিত হয়। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ হাৰুৱাবান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হোৱা অতি ৰোমাঞ্চকৰ মেচখনত মেঘালয় আৰক্ষীক 2-0 গ'লত পৰাস্ত কৰে অসম আৰক্ষীয়ে। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ আঠিমাৰীত অসম আৰক্ষী আৰু মেঘালয় আৰক্ষীৰ মাজত এখন প্ৰীতি ফুটবল খেল অনুষ্ঠিত হয়। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ হাৰুৱাবান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হোৱা ৰোমাঞ্চকৰ মেচখনত মেঘালয় আৰক্ষীক 2-0 গ'লত পৰাস্ত কৰে অসম আৰক্ষীয়ে। খেলখনত উপস্থিত থাকে জিলাখনৰ উপায়ুক্ত গুৰুদীপ সিং পানেছৰ, আৰক্ষী অধীক্ষক কংকনজ্যোতি শইকীয়া আৰু আন কেইবাজনো প্ৰশাসনিক বিষয়া উপস্থিত থাকে। অসম মেঘালয় আৰক্ষী তথা ৰাইজৰ মাজত মিলাপ প্ৰীতি আৰু অধিক বৃদ্ধি কৰাৰ লক্ষ্যৰে এই ফুটবল খেলখন অনুষ্ঠিত কৰা হয়। এনেদৰে হাতশিঙিমাৰীত অসম আৰক্ষী আৰু মেঘালয় আৰক্ষীৰ মাজত এক ৰোমাঞ্চকৰ ফুটবল মেচ ফুটবল খেল অনুষ্ঠিত হয়। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ হাৰুৱাবান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হোৱা ৰোমাঞ্চকৰ মেচখনত মেঘালয় আৰক্ষীক 2-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰে অসম আৰক্ষীয়ে। খেলখনত উপস্থিত থাকে জিলাখনৰ উপায়ুক্ত গুৰদীপ সিং পানেছৰ, আৰক্ষী অধীক্ষক কংকনজ্যোতি শইকীয়াৰ উপৰিও আন কেইবাজনো প্ৰশাসনিক বিষয়া। অসম মেঘালয় আৰক্ষী তথা ৰাইজৰ মাজত মিলা প্ৰীতি আৰু অধিক বৃদ্ধি কৰাৰ লক্ষ্যৰে ফুটবল মেচখন অনুষ্ঠিত কৰা হয় আৰু অঞ্চলটোৰ বহু লোকে উপভোগ কৰে এই ৰোমাঞ্চকৰ ফুটবল খেল। এনেদৰে প্ৰীতি ফুটবল মেচ অনুষ্ঠিত হয় অসম আৰক্ষী আৰু মেঘালয় আৰক্ষীৰ মাজত। পুলিচ অধীক্ষক শইকীয়া জী মেঘালয় সে আই টিম उनके ऑफिसर और हमारे असम पुलिस के जवान आज ये फ्रेंडली मैच का शुभारंभ है और दोनों पुलिस की टीम एक साथ खेलेंगे और इससे हमारे आपसी संबंध मजबूत होंगे और हमारे बस में फ्रेंडली भाईचारे का संदेश सभी जगह पहुंचेगा। और मैं समझता हूं कि ये मैच हमारे लिए बहुत ही इम्पोर्टेंट है और दोनों स्टेट के पुलिसों के बीच में जो तालमेल होता है वो मजबूत होगा और आपस में उनकी बातचीत चलती रहेगी और बीच बीच में हम लोग का भीतर में ऐसे डिस्कशन और मीटिंग चलती रहेंगी। तो लंबा भाषण नहीं लेते हुए आज ये फुटबॉल मैच इनोग्रेशन करते हुए घोषणा करता हूँ। आज हमार फ्रेंडली फुटबॉल मैच हुई साउथ शालमार डिस्ट्रिक्ट और लगते आमार नेबरिंग साउथ वेस्ट गारो हिल्सर मजब आसलते कि আমি তেওঁলোকৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগত মই আৰু আমাৰ জিলাৰ উপায়ুক্ত মহোদয় আমি তেওঁলোকৰ লগত আমি লগ হৈছোঁ। আগতে আমি যোৱা 9 জানুৱাৰী তাৰিখে লগ পাইছোঁ, তাৰপিছত 29 জানুৱাৰী তাৰিখে আমি ভাৰ্চুৱেল মিটিং কৰিছোঁ কৰ্পৰেশ্যনৰ কাৰণে। তেওঁলোকৰ তাতো গাৰো হিলছ কাউঞ্চিলৰ ইলেকশ্যন আছে, আমাৰ ইয়াতো এছেম্বলি ইলেকশ্যন আহি আছে। আমি তেওঁলোকৰ লগত সেইকাৰণে এটা সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশ হিচাপত আমি তেওঁলোকৰ লগত যোগাযোগ ৰাখি আছোঁ আৰু প্লাছ আজি এখন প্ৰীতিমূলক খেল অনুষ্ঠিত কৰা হ'ল। অকল আমাৰ ইয়াতে হোৱা নাই, আমাৰ লগত যিখন লাগি আছে মেঘালয়ৰ লগত ডিষ্ট্ৰিক্ট মেঘালয় গোৱালপাৰা ডিষ্ট্ৰিক্টৰ লগতো মেঘালয় খেল হৈছে। আমাৰ মৰিগাঁও জিলাৰ লগত মেঘালয় ৰিভয় ডিষ্ট্ৰিক্ট লাগি আছে, তাত হৈছে। নাগালেণ্ডৰ ডিষ্ট্ৰিক্টৰ লগত ডিমাচৰ ডিষ্ট্ৰিক্ট লাগি আছে, ডিমাচৰ ডিষ্ট্ৰিক্টৰ লগতো হৈছে। চ' এনেকুৱা ধৰণৰ খেল বিশেষকৈ বৰ্ডাৰিং ষ্টেটৰ মাজত বৰ্ডাৰিং ষ্টেট থকা ডিষ্ট্ৰিক্টৰ মাজত হৈ আছে। আজি আপোনালোকে দেখিলে খেলখনত যিখন চাউথ ৱেষ্ট গাৰো হিলছত 2-0 গ'লত সাউথ মানকাছাৰ ডিষ্ট্ৰিক্টে খেলখন পৰাস্ত কৰে। ধন্যবাদ। আজি আমাৰ